নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মোৰ খবৰ ভাল। আপোনালোকৰ খবৰ কেনে? কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব। আজি আপোনালোকৰ এটা খুবেই ইণ্টাৰেষ্টিং আৰু খুবেই জানিবলগীয়া টপিকৰ ওপৰত ভিডিঅ'টো বনাইছোঁ, গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব। ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ কৰিলে আপোনালোকে গম নাপাব কেনেদৰে কৰিব লাগিব। আৰু আপোনালোকে যদি এতিয়ালৈ আমাৰ এই ভিডিঅ'টো এটা লাইক কৰা নাই, এটা লাইক কৰি দিব। আৰু চেনেলটোত যদি নতুনকৈ সোমাইছে, ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন ক্লিক কৰি ল'ব। বন্ধুসকল, আপোনালোকক আজিৰ টপিকটো হৈছে আপোনাৰ ওপৰত যিটো নটিফিকেশ্যন আপোনালোকৰ কিছুমানৰ, ধৰি লওক আপোনাৰ যিটো নেট ব্যৱহাৰ কৰি আছে, ধৰি লওক জিঅ', এয়াৰটেল, আপোনাৰ স্পীডটো কিমান হৈ আছে, কিমানত ডাউনলোড হৈ আছে, সেই স্পীডটো কিছুমানৰ ছেটিংছত, কিছুমান মোবাইলৰ ছেটিংছত থাকে, কিছুমানৰ নাথাকে। আৰু নাথাকাৰবিলাকে কেনেদৰে সেই ছেটিংছটো আনিব পাৰিব সেইটোকে মই আজি জনাম, গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব। তেনেহ'লে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু পোনপ্ৰথমতে আপোনালোকে এটা এপছ ডাউনলোড কৰিব লাগিব। এপছটোৰ নাম হৈছে ইণ্টাৰনেট স্পীড মিটাৰ। আপোনালোকে প্লে ষ্ট'ৰত গৈ চাৰ্চ কৰিলে পোনপ্ৰথমতে আপোনালোকে দেখা পাব। এতিয়া এইটো মোৰ ডাউনলোড হৈ আছে, মই অ'পেন কৰি দিছোঁ আপোনালোকক। আপোনালোকে চাওক, অ'পেন কৰি দিয়াৰ পিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। ইয়াতে আপোনালোকৰ টোটেল আপোনালোকে আজি কিমান MB ইউজ কৰিছে আৰু কিমান MB ৱাইফাই দিছে, গোটেইখিনি আপোনালোকে এক মাহৰ গোটেই ডিটেইলছ চাব পাৰিব। গতিকে বহুতেই সুন্দৰ এপছ, আপোনালোকে ইউজ কৰি চাব। আৰু ইয়াতে এপছটো ডাউনলোড কৰাৰ পিছত আপোনালোকে পাৰ্মিশ্যন দিব লাগিব। পাৰ্মিশ্যনটো দিবৰ কাৰণে আপোনালোকে এই এপছটো ডাউনলোড কৰাৰ পিছত আপোনালোকে পাৰ্মিশ্যন দিব লাগিব। পাৰ্মিশ্যন দিবৰ কাৰণে আপোনালোকে যিটো 3টা ডট দেখিছে ওপৰত দেখাইছে, এই 3টা ডটত আপোনালোকে ক্লিক কৰি দিব। যেতিয়া ক্লিক কৰি দিব, ইয়াতে প্ৰথমতে ওলাব প্ৰিফাৰেঞ্চত ক্লিক কৰি দিব। প্ৰিফাৰেঞ্চত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে 3 নম্বৰ ছেটিংছত আপোনালোকে চাওক, 3 নম্বৰ নাম্বাৰত চাওক, শ্ব' আপ ডাউন স্পীড দেখিছে। আপোনালোকে স্পীড কিমান ডাউন হৈছে, আপ হৈছে, গোটেইখিনি চাব পাৰিব। ওপৰ নটিফিকেশ্যন ওলাই থাকিব। গতিকে এইটো আপোনালোকে টিক চিন কৰি দিব লাগিব। এইটো এনেকুৱা হৈ থাকিব, টিক চিন নাথাকিব, ইয়াতে টিক চিন কৰি দিব। টিক চিন যেতিয়া কৰি দিব, আপোনালোকৰ নটিফিকেশ্যনৰ ওপৰত ওলাই থাকিব আপোনালোকে কিমান স্পীডত ডাউনলোড হৈছে আৰু নেটটো কেনেকুৱা আছে। আপোনালোকে তেতিয়া গম পাব নেটটো শ্ল' আছে নে স্পীড আছে। আৰু আপোনালোকৰ আৰু এটা অপশ্যন কৰিব পাৰে, হাইড লক স্ক্ৰীন নটিফিকেশ্যন। যেতিয়া আপুনি লক কৰি থ'ব, লক কৰি কিনে খুলিব, তেতিয়া আপোনাৰ নটিফিকেশ্যনটো ওলাব। আপুনি উলিয়াব বিচাৰে নে নিবিচাৰে। যদি নিবিচাৰে, আপোনালোকে এতিয়া হাইড কৰিব পাৰে। টিক চিন কৰিলে এইটো ওলাই নাথাকে, লক কৰাৰ পিছত ওলাই নাথাকে। যদি আপুনি লক কৰাৰ পিছতো আপুনি চাব বিচাৰে যে নেটটো কিমান স্পীড আছে, কিমান নাই, তেতিয়াহ'লে আপুনি এইটো টিক চিনটো আঁতৰ কৰাই দিব, তেনেহ'লে ওলাই থাকিব। তেনেহ'লে কেনেকুৱা পালে আজিৰ ভিডিঅ'টো চাই কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব আৰু লগৰবোৰৰ মাজত শ্বেয়াৰ কৰি দিব, একেবাৰে নাপাহৰিব। আজিলৈ ইমানেই, আৰু এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আহি আছোঁ। আজিলৈ বাই বাই।